তারপিছত আকৌ লাস্টত এনেকেও লিখছে মই হেখিনি চাগে পঞ্চী বাহতে গালি চালি পাৰাৰ কাৰণে চাগে অটোৰাইজছে কিন্তু মই হেয়া স্ক্ৰীনশ্বট ৰাখিছো মই বিজেপি কৰ্মী এনেকৈ পেলাই কিবা কিবি দিছে মই বিজেপি কিবা সক্ৰিয় বিজেপি মহিলা মৰ্চাৰ কিবা সক্ৰিয় মানে মোক চাৰিওফালৰ পৰা এনেকুৱা চাব দেই আৰু মই এনেকুৱাকে ইউজ কৰে চবে যেতিয়া দৰকাৰ হ'ব প্লাবিতা হাজৰিকাক চবে ফোন কৰিব প্লাবিতা আমাক এটা হেল্প এটা কৰাচোন মহিলাখিনিয়ে হওক দাদা ভাইটি বন্ধু যোনে নহওক মানে যেতিয়া মোক প্ৰয়োজন হ'ব চবে ফোন কৰিব আহাচোন এনেকৈ এনেকৈ কিন্তু মোৰ বিপদৰ সময়ত তেতিয়া চবে পিঠি ঘূৰাই দিলে আৰু মই কিবা এটা সঁচা কথা ক'বলৈ পাওঁ কাৰণ চবৰে মনত ভয় আছে ন চবৰে এটা এটা ফুটা আছে চবৰে এটা এটা মানে এটা এটা হোল্ড আছে চবৰে তে সেইখিনি কাৰণে মই আজি মুখ খুলি মই সাহসেৰে কথাখিনি ক'ব পাৰি আছোঁ বহুতৰে ফোন মোলৈ সোমাই আছে কিয় সোমাই আছে কিয় সোমাই আছে ভয় আছে মোৰতো ভয় নাই ন তে মোৰ যিহেতু ভয় নাই মোৰ যিহেতু ভুল নাই মোৰ যিহেতু একো নাই মই নিকা চাফা মানুহ এটা মই কিয় মিছাকৈ এনেই বাৰ্ডেনটো ল'ম মই মিছাকৈ কিয় অপযোগ ল'ম আৰু মোৰ এগেইনষ্টত মিছাকৈ কিয় ষড়যন্ত্ৰটো হৈ থাকিব আৰু যিমানখিনি অল কাইণ্ডচ অফ ষড়যন্ত্ৰকাৰী এইটো লাগিব দে হা যিমানখিনি ষড়যন্ত্ৰকাৰী মোৰ এগেইনষ্টত মোৰ ঘৰখনৰ এগেইনষ্টত আছে এটা কথা কওঁ ৰাখে হৰি মাৰে কোনে মাৰে হৰি ৰাখে কোনে কোনেও একোডাল ঘণ্টা চিনিব নোৱাৰা ঠিক আছে মোৰ নামত মিছা কেছ দিয়া তোমালোকে আজি এই লাইভটো দিছোঁ যে ইয়াৰ পৰা পইণ্ট উলিয়াই উলিয়াই যিকেইটা নগাঁও কৰ্টৰ উকিল মোৰ এগেইনষ্টত মানে যিকেইটা আছা তেওঁলোকে পইণ্ট ওলোৱা বহি বহি পইণ্ট ওলোৱা কাইলৈ ৰাতিপুৱালৈকে এটা মানহানি কিবা ক্ৰিমিনেল কেছ কিবা চাইবাৰ ক্ৰাইম কিবা কিবা আং বাং চব যি কেছ দিব লাগে দিয়া নাই লোৱা নাই তোমাৰ টেনশ্যন টেনশ্যন কেনেকৈ নল'বাকৈ থাকিবা তুমি চোৱা 2021 চনত ইমানখিনি ঘটনা হ'ল তাৰপিছত মোক পুলিচে মোৰ লগত কিখিনি মিছা ঘটনা কৰিছে আজি আনন্দ মিশ্ৰাক মানুহে চবেই হিৰ' হিৰ' কয় য়েছ ময়ো তেওঁ প্ৰথম যেতিয়া আহিছে নগাঁও প্ৰেছ ক্লাবত মোক হাঁহিছে কৈছে বা তুমিতো আনন্দ মিশ্ৰাৰ কাৰণে গান গোৱা তুমি এনেকুৱা কৰা আনন্দ মিশ্ৰা তেনেকুৱা আনন্দ মিশ্ৰা তেনেকুৱা যেতিয়া এটা ড্ৰাগছ বেপাৰী যেতিয়া পুলিচৰে এজন ড্ৰাগছৰ হেৰি টেমাৰে সৈতে ধৰিছিলে পুলিচৰ এজন কনষ্টেবল এজনক সেইটো সময়ত এনেকুৱা মানে কেনেকুৱা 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 মোৰ লগত গেমছ হৈছে মই এতিয়া ভাবি থাকিলে নিজকে চৰ মাৰিবলৈ মন যায় কেনেকুৱা কেনেকুৱা গেম হৈছে কেনেকুৱা কেনেকুৱা গেম হৈছে মোৰ লগত তেতিয়া মানে কি কয় তুমি এতিয়া মই নাম চাম নকওঁ গমেই পাইছে যোনে যাক কৈছোঁ আৰু আপোনালোকলৈ মই এতিয়া সঁচা কথা কওঁ দাদাহঁত আপোনালোকক চবকে ভাল পাওঁ চবকে মাতিম কিন্তু আপোনালোকৰ মানে একদম মাইণ্ডত আহে মানে আপোনালোকে কিমানখিনি পেট লেতেৰা মানুহ মানে মানুহে এটলিষ্ট ৰাজনীতি মানুহৰ বিবেকক লৈ পেলাই আবেগ লৈ পেলাই ৰাজনীতি কৰিব নালাগে মই চবকে দাদা বুলি মাতিছোঁতো দাদাই ভণ্টি বুলি কৈছোঁতো ভণ্টিয়ে ভাইটি বুলি কৈছোঁতো ভাইটিয়ে জান দি দিওঁ ভাই কোনোবাই কিবা এটা ক'লে সেই মানুহখিনিয়ে মোৰ লগত গেম খেলে ডাবল গেম কৰে কি কাৰণে ভাই মই কাৰোবাৰ পৰা 10 টকা ধাৰ বিচাৰিছো তোমালোকক বিচাৰতো না কিহৰ কাৰণে কৰা সেইটো সময়ত ইমানখিনি পুলিচে জ্বলাইছে সঞ্জীৱ সিনহা নাম লৈছো আজি সঞ্জীৱ সিনহা আছিলে ইটাচালিত মিছাকে কেছ বনাই ইয়াৰ পৰা প্ৰফুল্ল বৰা নাম লৈছো আজি SI প্ৰফুল্ল বৰা নাম লৈছো কেছত জড়িত ইয়াৰ পৰা সুৰজিত লগত গৈছে গুৱাহাটীৰ পৰা উঠাই আনিছে ৰাতি লকডাউনৰ সময়ত কেনেকে আনন্দ মিশ্ৰাই দিব পাৰিলে চহীটো তেখেতে দেখা নাছিলে মোৰ ফেমিলিটোক আনন্দ মিশ্ৰাক আজি মই ক্ৰিটিচাইজ কৰিছোঁ আনন্দ মিশ্ৰাক আজি মই কৈছোঁ অপেন তেখেত এজন IPS অফিচাৰ হৈ পেলাই কৰক মোৰ নামত কেছ যাওক আপোনালোকে মই নোৱাৰো নেকি মই গৈ পেলাই হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত গৈ পেলাই ধৰ্মঘট কৰি পেলাই বেলেগৰ নিচিনা নাটক কৰিবলৈ ফেমিলিটো লৈ পেলাই গাত তেল চেল ঢালি পেলাই মই বহি যাব পাৰোঁ মই কি নোৱাৰো নেকি আজি তেতিয়ালৈকে মানুহে মোক ভোগাই আছে চত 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 আজি তেতিয়ালৈকে ভুগি আছো মোৰ হাজবেণ্ড চাইকেটিক প্ৰব্লেম হৈ গৈছে চাইকেটিক প্ৰব্লেমৰ ভুগি হৈ গৈছেগে ঘৰখনত শান্তি নোহোৱা হৈ গৈছে এই কথাবিলাকৰ কাৰণে তাৰপিছত আকৌ আজি এই সম্পৰ্কটো হোৱাৰ পিছত জোনমণি মেটাৰটো লৈ পেলাই ইমানখিনি ভুগিছো মই মোৰ ভুলটো ক'ত সঁচা কথা কওঁ সেইটো ভুল নেকি হা সঁচা কথা কওঁ সেইটো ভুল কোনোবাই বেয়া কাম কৰিব কোনোবাই বদমাচি কৰিব তাত প্লাবিতা হাজৰিকাৰ কি প্ৰব্লেম আছে তেওঁলোকে মোৰ লগত তোমালোকে মোৰ লগত কিয় ষড়যন্ত্ৰ কৰা ভাই মই এংকৰিং কৰা এনেকুৱা বেয়া মানে মানসিকতা মানুহ মই এংকৰিং কৰা জেগাত চেলিব্ৰিটি থাকিলেও সেয়া প্ৰেছ ক্লাবৰ একাংশ সাংবাদিক আছে নিউজ নকৰে ইমান পেট লেতেৰা কিয় ভাই যিটো জেগাত মই এংকৰিং কৰিছোঁ সেইটো জেগাত MLA মিনিষ্টাৰ আছে তেওঁলোকে সেই নিউজটোৱে নকৰিলে সেই বাইকটোৱে নেদেখুৱালে মানে বেক চাইডে প্লাবিতা আছে ফ্ৰণ্টত প্লাবিতা আছে দেখি যাব প্লাবিতা লাইমলাইটত আহিব আৰু সবতছে ডাঙৰ কথা মোৰ যিটো প্ৰাগ চেনেলত যিটো বাইকটো বজাইছে সেইটো বাইকটো বজোৱা লৈ পেলাইও কথা কৈছে সেই সাংবাদিকজনক কিয় প্লাবিতা হাজৰিকাক লাইমলাইট লাগে নেকি প্লাবিতা হাজৰিকাক কিহৰ কাৰণে লাইমলাইট লাগে কি কৰিম লাইমলাইট আহি পেলাই কি কৰিম লাইমলাইট আহি পেলাই কিবা ডাঙৰ কিবা কৰিছোঁ ফালিছোঁ নেকি দেশৰ কাৰণে কিবা কৰিব পাৰিছোঁ নেকি আৰু দেশৰ কাৰণে কৰিবলৈ যিবিলাকে ইউনিফৰ্ম পিন্ধি পিনি বহি আছে সেইবিলাকে দেখোন বিকৃত কি কৰিছে চবে নিজৰ ঘৰৰ গডৰেজত টকা ভৰাইছে অপেন কৈছো আমি আমি যিখিনি সহজ সৰল আমি চিধা মানুহখিনি আমিহে দেশৰ কাৰণে মৰোঁ
আমিহে মাত মাতি মরো আমার বুকুত হে পিছত এনকাউন্টারৰ গুলিডাল লাগি যাব ঠেসেংকে হা ভুল কৈছো যদি মই ভুল যদি কৈছো মই যদি ভুল কৈছো 1,00,000 1,00,00,000 এক মানে মিলিয়ন মানুহৰ ওচৰত আঠুকাহি দিম মই আজি এ পুলিচ আজি আনন্দ মিশ্রাক মই ক্রিটিসাইজ কৰিছো দেখেতক দেখেত এজন আইপিএছ পুলিচ অফিসার হয় তেও সুরজিত দে নিছিনে এটা ক্রিমিনাল জিয়ান কি মিসা কেস দিদি মানক মই 7,000 টাকা খালি কপি উলিয়াছো সব দিম মই সব দিম মই আজি ওপেন কৈছো যা মই ডিফেন্সিভ সিফেন্সিভ মই সব ওপেন কৈছো যা তহতে প্ল্যানিং কর মোৰ এগেইনষ্টত যা যিমানখিনি আছো প্ল্যানিং কর তহতে মোৰ এগেইনষ্টত আহি গৈছো যা ফর্মত একদম রঙা কাপোর মারি উলাইছো মূরত মরিলে মরিম জুজিহে মরিম বাপ পেকে বাকি থাকি লড়া ছোৱালী অনাথ আশ্রমত থাকিব জিন্দা থাকিলে থাকিম না থাকিলে নাই যার কপালত যেতিয়ালৈকে সিহঁতৰ মা বুলি মাতিবলৈ অকাত আছে কেপাচিটি যেতিয়ালৈকে ভগবানে ৰাখিছে তেতিয়ালৈকে মা বুলি মাতিব এয়াহে জীবন গোল নহয় ঠেচেংকে গাড়ী আগত গোল তো ৰাখিবতো নোৱাৰিলো গুচিটো গোল 392 সেকশন লগাইছে সন্দেহযুক্ত ডকাইতি নিজৰ শহুৰৰ ঘৰত ৰাতিপুৱা ডকাইত কৰিবলৈ গৈছিলো মই ইয়াৰ পৰা তেওঁ কেনেকে লকডাউনৰ সময়ত আনন্দ মিশ্ৰে কেনেকে পাৰমিশন দিলে আনন্দ মিশ্ৰে কেনেকে পাৰমিশন দিলে লকডাউনৰ সময়ত যে গুৱাহাটীৰ পৰা গৈ ক্রিমিনেল ধৰিয়ান মই ক্রিমিনেল নেকি হাজবেণ্ড ট্ৰিটমেণ্টত আছিলে জিএমচিএইচত আনন্দ মিশ্ৰক প্ৰশ্ন কৰিছো আজি মই তেখেত হিৰো ব্র্যান্ড বনাই থৈছে সেলিব্রিটি বাস কিমানে তেনেকুৱা ব্র্যান্ড আমাৰো আছে মোৰ ৰিলস 20,000 মানুহে চাই দিয়ে 10,000 মানুহে চাই দিয়ে 1,000,000 মানুহে মোৰ ৰিলসো চাই দিয়ে মোৰ ভিডিঅ' চাই দিয়ে বন্দুকটো চলাব নাজানো ইউনিফর্মযো গাত নাই কিয়া মানুহে যদি মানুহ চিনি পালেহেঁতেন এটা ফেমিলি তেনেকে মোৰ মোৰ বাচ্চাকেইটা যদি মৰি গলহেঁতেন তাৰ দায়ী কোন হলহেঁতেন আজি যদি মোৰ বাচ্চাকেইটা মৰি গলহেঁতেন মই জেলৰ পৰা ওলাই আহি হাজবেণ্ড ৱাইফ দুজনে গুৱাহাটীৰ পৰা উঠাই আনি বাহিৰে চালান কৰি দিছে হাঁহিছে সবে সেইটো সময়ত প্ৰেছটো আমাৰ কোনো এজন অহা নাছিলে আজি কেনেকৈ ইউজ কৰে ফটুৱাবিলাক কথা ক'লে কয় মই বেছি কথা কওঁ জুনমণিৰ টকাৰে ঘৰ বনাইছো বুলি মাৰ্কেটত উলিয়াই আছে জুনমণিৰ ঘুচৰ টকাৰে মই ঘৰ বনাইছো ফালতুবিলাক তাক ক'ব লাগে চিঞৰি চিঞৰি কোনে কি কৰিছে কোনে কি কৰা নাই মই কেনেকৈ জানো জুনমণিৰ লগত মোৰ ঘৰুৱা সম্পৰ্ক আছিলে বাস সিমানে তাই প্ৰফেচনেল লাইফত কি কৰিছে মোৰ হাজবেণ্ডেও নাজানে ময়ো নাজানো ৰাজবংশীৰ লগত এটা ঘৰুৱা সম্পৰ্ক নিচিনা এটা ককাই ভাই ৰিলেচন এটা আছে বাস সিমানে আভাজ্যোতিৰ লগত বাস সিমানে থানাখনলৈ যাওঁ হাঁহি ফূৰ্তি কৰি থাকোঁ কাৰণে চবেই মাতে প্লাছ মোৰ দেউতা পুলিচ ডিপাৰ্টমেণ্টৰ কৰে গোটেই মানুহখিনি অকণমান হাজৰিকা ছোৱালী বা এনেকৈ এনেকৈ চিনি পায় সামাজিকভাৱে যিহেতু চিনি পায় সকলোৱেতো চিনি পায় মানুহখিনিৰ লগত এটা কানেকশ্যন আছে সেইটো কাৰণে মই দালালি কৰিবলৈ কৈছোঁ কথা কবলৈ নিদিয়ে মুখত তলা মাৰাই ৰাখিছে ইমান দিনে মাথাত মোক কনফিউজ কৰি ৰাখিছে একাংশ মানুহে ইউজ কৰিছে মোক বহুতে ইউজ হৈছোঁ মোৰ ফেমিলিটো বৰবাদ কৰি ধ্বংস হৈ ছুইচাইড কৰিবলৈ মই আৰু হাজবেণ্ডে যদি জেলৰ পৰা ওলাই আহি আনন্দ মিশ্ৰৰ কাৰণে ছুইচাইড কৰিলোহেঁতেন তেতিয়াহ'লে তেখেতে সেইদিনাখন কেনেকৈ চহীটো মাৰি লকডাউনত হাফ লকডাউনত ইয়াৰ পৰা গুৱাহাটীলৈকে কেনেকৈ গাড়ী পঠাই মই এসপ্তাহ আগৰ পৰা কৈ আছিলোঁ আপোনালোকে তদন্ত কৰক আপোনালোকে স্পটলৈ আহক যিটো বস্তু মোবাইল মই এতিয়া সেয়া কেছ কৰ্টলৈ পাব কি চলিব কি হ'ব মই নেজানো তেতিয়ালৈকে জীয়াই থাকোঁনে মৰিয়ে যাওঁ নেজানো ঘটনা হৈ গৈছে 26 জুলাইত মোৰ লগত সেইখিনি সময়ত পুলিচৰ ক্লে সুৰজিতৰ বাৰৰ পৰা পুলিচৰ কাৰণে মগত জাৰত জুচ যায় কোৱাটাৰৰ বটল যায় পইচা লেনদেন হয় 80,000 টকা হেলমেটৰ ভিতৰত সঞ্জীৱ সিনহাক দিছে থানাৰ ভিতৰত তাৰ 3 মাহ আগত মই থানাৰ ভিতৰত ইটাচালি থানাত মই লাইভ কৰিবলৈ বাধ্য যদি মোৰ ইমান হেৰি আছিলে সেই লাইভটোতো তেওঁলোকে সেইখিনিও উত্থাপন কৰি কৰি তেওঁলোকে পিছত হেৰি কৰিছে সেই লাইভটো উত্থাপন কৰি কৰি মোক মানে কেছ দিছে কিবা থানাৰ ভিতৰত লাইভ সৎসাহস আছে কাৰণে থানাৰ ভিতৰত লাইভ কৰিছোঁ তেওঁলোকে মিছা কেছ দি পেলাই পুলিচে যদি মিছা কেছ দি পেলাই মানুহক নি পেলাই জেলত সোমোৱাবলৈ চাব তো মই মোৰ বচাওটো কৰিবৰ কাৰণে মই লাইভটো নকৰিম নকৰিম প্ৰতিজন নাগৰিকে কৰা উচিত প্ৰতিজন মানুহে কৰা উচিত তেতিয়াহ'লে প্ৰতিজন মানুহে কৰা উচিত আজি আনন্দ মিশ্ৰা ডাঙৰীয়াই কিয় এটা মই তেওঁ মোৰ তেওঁৰ লগত মই ইউটিউবত ভিডিঅ' পৰ্যন্ত বনাইছোঁ তেওঁ কয় নহয় তেওঁৰ লগত বোলে চেলফি উঠি পেলাই ক্ৰিমিনেলে বোলে পিছত দেখুৱায় আপোনাৰ লগত চেলফি উঠি পেলাই প্লাবিতা হাজৰিকাই ক'ৰবাত কিবা ড্ৰাগছ বেপাৰ কৰিবলৈ গৈছিলে কিবা বেয়া কাম কৰিবলৈ গৈছিলে আপুনি দেখা নাছিলে আপোনাৰ লগততো মই আনন্দ মিশ্ৰ ডাঙৰীয়াই কথা পাতিছিলোঁ বহুতখিনি
আপুনি তো পার্সোনালি পাইছিলে মোক বহমপুর ড্রাগসর যেটা হেৰি হৈছিল যথেষ্টখিনি সময়তো পাইছে আপুনি এটলিষ্ট আপুনি আইপিএছ অফিসার এজন আপোনাৰ সাইকোলজিক্যালি আপুনি জানে মানুহ এজনৰ বডি ল্যাঙ্গুয়েজ দেখিলে এগৰাকী ছোৱালী মানে মানুহ মহিলা এগৰাকী আপুনি দেখিলে গম পাই যে তাই ক্রিমিনেল নে কি এটলিষ্ট মই সোশিয়ালি কানেক্টেড ছোৱালী এজনী মইতো ক্রিমিনেল হব নোৱাৰো ন আপোনাৰতো সেই বস্তুখিনি দৰকাৰ আছিলে আনন্দ মিষ্টাৰ সেইখিনি বুজা দৰকাৰ আছিলে আপুনি কি আপুনি তেনে আপুনি টকা চকা খালে নেকি তেনেকে কম এতিয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় জনাতো উচিত যে ডিপার্টমেন্টত কারণ তেও জনতার মানুষ না তেওক আমি চুজ করে দিছো তেও জানাতো দরকার হেই মাথা ফালার পর মূল যিখিনি ষড়যন্ত্র হয়েছে ডিসি কোর্টত মাথা ফালার পর আজি ডেটলকে ষড়যন্ত্র হয়ে আছে হয়ে আছে হয়ে আছে ভাই কি প্রবলেম ভাই কেটামান ফলোয়ার্স আছে হেতু হিংসা করা রিলস ভিডিও কেটামান বনাও ভিডিও খিনি মানুহে চাই মরম দিয়ে কোনোবাই সাহসী বুলি কয় কোনোবাই মরম দিয়ে সেখিনি কারণে জ্বলা করা তোমালোকে তোমালোকক নিজে প্রতিষ্ঠা মইতো কোৱা নাই মই এমবিবিএস মইতো কোৱা নাই মই আইপিএস মইতো কোৱা নাই যে মোক মই টকা দি পেলাই কাবাক কোৱা নাই নহয় মোক ফলো কৰা মই টকা দি পেলাই কোৱা নাই নহয় তোমালোকে মোক ভাল বুলি কোৱা মোক মৰম কৰা আশীৰ্বাদ দিয়া ৰাইজে মৰম কৰিছে আশীৰ্বাদ দিছে সেইখিনি মোক কিবা এটা ভাল পাইছে দিছে তাতে মই তাক কাপ খুজি লোৱা নাই সেইখিনি লৈ কিয় জ্বলা টি আৰ পি বাইদেউ লাইভ বাইদেউ এয়া নাম দিছে ইয়েছ লাইভ দিওঁ কিবা বেয়া লাইভ দিওঁ কাপোৰ কানি খুলি পেলাই লাইভ দিওঁ নেকি নিশ্চয় সমাজৰ গঠনমূলক কথা এটাই লাইভ দিওঁ কিবা এটা ভালেই দিওঁ মানুহক বিপদত সহায় কৰিবলৈ যাওঁ আৰু আজি এটা কথা কৈ আছো জেলৰ পৰা কাঞ্চি আৰু মানে মনমায়া আৰু গীতা চেত্ৰীক উলিয়াই আনিছিলো নাই কমে এক ডেৰ লাখ টকা মোৰ খৰচা হৈছে প্ৰত্যেকটো ডেটতে উকিলক এহেজাৰ টকাকৈ দিবলগীয়া হৈছে মই দিছো মোৰ ঘৰত খুৱাই বোৱাই ৰাখিছো আজি তোমালোকৰ কিহৰ ইমান প্ৰব্লেম পৰিস্মিতা শইকীয়া এতিয়া নাম উল্লেখ কৰি পেলাই কলো যোৱা পৰিস্মিতা শইকীয়া তেখেতৰ যোৱা বছৰৰ তেওঁ একৈশ চনত যিখিনি তেওঁ মোৰ মূৰত মাৰি ফাটাইছিলে তেওঁ যিখিনি প্লেনিংলি মোৰ লগত কানেকশ্যন কৰি আকৌ মিটিৰিয়েলি স্থাপন কৰিবলৈ চেষ্টা কৰিছিলে কিন্তু মই যিহেতু তেওঁ গম পালোঁ যে তেওঁ কাৰণ মোৰ ঘৰত গোপাল আছে ভাই মোক গোপালে ৰক্ষা কৰিবই মোৰ ঘৰত ভগৱান আছে মোক ভগৱানে ৰক্ষা কৰিবই মাষ্ট বি প্ৰলয় আহি গ'লেও প্ৰভুৱে মোৰ ঘৰখন বচাই দিব মোৰ ছোৱালীজনী ইমান কম বয়সত নিৰামিষ হৈ গ'ল এইকণ বয়সত নিৰামিষ হৈ গ'ল মাক বাপেক জেললৈ যোৱাৰ পিছতে তাই নিৰামিষ হৈ গ'ল ইমান ডাঙৰ ত্যাগ কৰিছে কাৰ কাৰণে এই কেইজনমান মানুহৰ কাৰণে মোৰ ঘৰখনৰ এই বস্তুখিনিৰ কাৰণে দায়ী মানুহৰ কাৰণে এই মানুহ কেইজনমানৰ কাৰণে চবৰে খাওঁ লাগিব নালাগিব আনন্দ মিশ্ৰৰ গাত খাওঁ মোৰ অন্তৰৰ পৰা মোৰ ছোৱালীজনী অন্তৰ মোৰ ছোৱালীজনী মোৰ ল'ৰাটোৱে যিখিনি কান্দিছিলে আৰে য়েছ মই যদি ভুল কৰিলোহেঁতেন মই যদি ক্ৰিমিনেল হ'লোহেঁতেন ক্ৰিমিনেলৰ ষ্টিকাৰটো মোৰ পিঠিত লগাই দিছে মই ক্ৰিমিনেল ৰজি ৰাচিদ ৰজ কাকতি ৰজি বাই লিখি দিছে মোৰ কোৰ্টত চাৰি পাঁচটা কেছ আছে মই দালালনী বাইদেউ মই আনন্দ মিশ্ৰাক মই এইটো সময় তেওঁ আনন্দ মিশ্ৰা তোমাৰ কাৰণে আনন্দ মিশ্ৰা হিৰ হ'ব।